आज अखिल ग जमिन नाकच कर गुवाहाटी उच्च न्यायालय समग्र राज्य अखिल ग समर्थक बट चाय अखिल ग जमिन दिया हम कि आज जमिन नाकच कर उच्च न्यायालय यह सन्दर्भ वीर लाचित सेनार नेता श्रृंखल सलिहा कि मंत्य कर मुख्यमंत्री अति भयातुर বিজেপি সরকারখন ভয়াতুর অখিল গগৈক জেলৰ পৰা মুক্তি দিলে সর্বানন্দ সোণোৱালক গাদি যে ব্ৰহ্মপুত্ৰত পৰি যাব সেইটো কথা সর্বানন্দই ভালকে জানে বিজেপি আরএসএসৰ দালাল গিতাই ভালকে জানে আৰু এতিয়া এই সরকারৰ দিনত গণতন্ত্ৰ হত্যা কৰিব বিচৰা হৈছে কিন্তু আমি জিয়াই থকালকে গণতন্ত্ৰ হত্যা কৰিবলৈ দিয়া নহব আৰু বিজেপি সরকার হকিয়াই দিছো যদি আপোনালোকে গণতন্ত্ৰ হত্যা কৰিবলৈ চেষ্টা কৰিছে ডাঙৰ ভুল কৰিছে আপোনালোকে কৃষকৰ প্ৰতিবাদক আউকান কৰিছে আপোনালোকে আমাৰ প্ৰতিবাদক আউকান কৰিছে কিন্তু আমাৰ এতিয়াও ন্যায়ালয়ৰ ওপৰত বিশ্বাস আছে কিন্তু সর্বানন্দ সোণোৱাল আপোনাক ইয়াৰ পৰা হকিয়াই দিছো যদি অখিল গগৈক মুক্তি নিদিয়ে ইয়াৰ পৰিণাম ভুগিবলৈ আপুনি সাজু থাকক ইতিমধ্যে আপোনালোকৰ নারী মুক্তিয়ে কৈছে যে আপোনালোকৰ এতিয়া যিটো আপোনালোকে আজি মুক্ত মুকলি আকাশতললৈ অখিল গগৈ অহা হলে যিটো পৰিৱেশ হ'লহেঁতেন কিন্তু এতিয়া আপোনালোকে তেওঁলোকে কৈছে আমি ভাগি পৰা নাই কিন্তু আমি দুগুণ উৎসাহেৰে যুঁজিম আপুনি কি ক'ব দুগুণ উৎসাহেৰে যুঁজিম এই সর্বানন্দ সোণোৱালৰ ফেচিষ্ট চৰকাৰৰ বিৰুদ্ধে দুগুণ উৎসাহেৰে জিকিম আৰু ৰাইজৰ দলে 21ত চৰকাৰ বনাব আৰু চৰকাৰ বনোৱাৰ পিছত তোমালোকৰ দুর্নীতি করা প্রত্যেক ঘর পা তুলি তুলি জেলত ভরুয়া হব হেতু মলত ভয়াতুর বিজেপি সরকারখন ভয়াতুর অখিল গগৈক জেলৰ পৰা মুক্তি দিলে সর্বানন্দ সোণোৱালক গাদি যে ব্ৰহ্মপুত্ৰত পৰি যাব সেইটো কথা সর্বানন্দই ভালকে জানে বিজেপি আরএসএসৰ দালাল গিতাই ভালকে জানে আৰু এতিয়া এই সরকারের দিনত গণতন্ত্ৰ হত্যা কৰিব বিচৰা হৈছে কিন্তু আমি জিয়াই থকালকে গণতন্ত্ৰ হত্যা কৰিবলৈ দিয়া নহব আৰু বিজেপি চৰকাৰ হকিয়াই দিছো যদি আপোনালোকে গণতন্ত্ৰ হত্যা কৰিবলৈ চেষ্টা কৰিছে ডাঙৰ ভুল কৰিছে আপোনালোকে কৃষকৰ প্ৰতিবাদক আউকান কৰিছে আপোনালোকে আমাৰ প্ৰতিবাদক আউকান কৰিছে কিন্তু আমাৰ এতিয়াও ন্যায়ালয়ৰ ওপৰত বিশ্বাস আছে কিন্তু সর্বানন্দ সোণোৱাল আপোনাক ইয়াৰ পৰা হকিয়াই দিছো যদি অখিল গগৈক মুক্তি নিদিয়ে ইয়াৰ পৰিণাম ভুগিবলৈ আপুনি সাজু থাকক আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়ারটেলর 640 নম্বর জিটিপিএলর 271 নম্বর এসিসির 5 নম্বর ডিসিএন ডিজিটেল 156 নম্বর এনআরএল কেবল টিভিত 14 নম্বর আর জেসিসির 144 নম্বর